সাবধান, কৰিশ্মা নাথক লৈ বৰ বেছি ঠাট্টা মস্কৰা নকৰিব, নাইবা কৰিশ্মা নাথক লৈ নকৰিব ধেমালি। কিয়নো সামাজিক মাধ্যমত প্ৰচাৰিত হৈ থকা সকলো খবৰ সঁচা নহয়। কৰিশ্মা নাথৰ নামত ফেচবুকত যিটো পেজ আছে, সেই পেজটো কৰিশ্মা নাথৰ নহয়। প্ৰায় 1,20,000 অনুৰাগী থকা এই কৰিশ্মা নাথ নামৰ এই ফেচবুকটোৰ বিৰুদ্ধে গোচৰ তৰিলে কৰিশ্মা নাথে। যোৱা 24 জুনত চিপাজাৰ থানাত এই গোচৰ তৰিলে কৰিশ্মা নাথে। কৰিশ্মাই দাখিল কৰা এজাহাৰখনত উল্লেখ কৰিছে এনেদৰে। প্ৰতি মাননীয় চিপাজাৰ থানাৰ ভাৰপ্ৰাপ্ত মহোদয়, তাৰিখ 24/6/2024, বিষয় ফেচবুক একাউণ্ট বন্ধ কৰাৰ বাবে আবেদন। মহাশয়, সন্মানপূৰ্বক বিনীত নিবেদন এই যে যোৱা 3 মাহমান আগৰ পৰাই মোৰ অচিনাকি ব্যক্তিয়েই ফেচবুক একাউণ্ট ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ ফটো আপলোড কৰি আছে, কিন্তু উক্ত ফেচবুক একাউণ্ট দিয়া মানুহজন ফেচবুক আপলোড কৰাক লৈ মই চিন্তিত হৈ আছোঁ। মোৰ বৰ্তমান আত্মসন্মানত আঘাত কৰি আছে, সেয়েহে মহোদয়ক মোৰ বিনম্ৰ অনুৰোধ যে মোৰ ফেচবুক একাউণ্ট বন্ধ কৰি দিয়াৰ বাবে অনুৰোধ জনালোঁ। ইতি আপোনাৰ বিশ্বাসী শ্ৰী কৰিশ্মা নাথ, পিতা মুনীন্দ্ৰ কুমাৰ নাথ, লাউজান, থানা চিপাজাৰ। উল্লেখ কৰা প্ৰয়োজন যে কৰিশ্মা নাথৰ নামত থকা এই ভুৱা একাউণ্টটোৰ পৰাই বহুদিনৰে কৰিশ্মাৰ ঘৰ গাড়ীকে ধৰি বিভিন্ন ফটো আপলোড হৈ আহিছে। এতিয়া সময়হে ক'ব কৰিশ্মাৰ এই গোচৰক লৈ আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম। সাৱধান, কৰিশ্মা নাথক লৈ বৰ বেছি ঠাট্টা মস্কৰা নকৰিব, নাইবা কৰিশ্মা নাথক লৈ নকৰিব ধেমালি। কিয়নো সামাজিক মাধ্যমত প্ৰচাৰিত হৈ থকা সকলো খবৰ সঁচা নহয়। কৰিশ্মা নাথৰ নামত ফেচবুকত যিটো পেজ আছে, সেই পেজটো কৰিশ্মা নাথৰ নহয়। প্ৰায় 1,20,000 অনুৰাগী থকা এই কৰিশ্মা নাথ নামৰ এই ফেচবুকটোৰ বিৰুদ্ধে গোচৰ তৰিলে কৰিশ্মা নাথে। যোৱা 24 জুনত চিপাজাৰ থানাত এই গোচৰ তৰিলে কৰিশ্মা নাথে। কৰিশ্মাই দাখিল কৰা এজাহাৰখনত উল্লেখ কৰিছে এনেদৰে। প্ৰতি মাননীয় চিপাজাৰ থানাৰ ভাৰপ্ৰাপ্ত মহোদয়, তাৰিখ 24/6/2024, বিষয় ফেচবুক একাউণ্ট বন্ধ কৰাৰ বাবে আবেদন। মহাশয়, সন্মানপূৰ্বক বিনীত নিবেদন এই যে যোৱা 3 মাহমান আগৰ পৰাই মোৰ অচিনাকি ব্যক্তিয়েই ফেচবুক একাউণ্ট ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ ফটো আপলোড কৰি আছে, কিন্তু উক্ত ফেচবুক একাউণ্ট দিয়া মানুহজন ফেচবুক আপলোড কৰাক লৈ মই চিন্তিত হৈ আছোঁ। মোৰ বৰ্তমান আত্মসন্মানত আঘাত কৰি আছে, সেয়েহে মহোদয়ক মোৰ বিনম্ৰ অনুৰোধ যে মোৰ ফেচবুক একাউণ্ট বন্ধ কৰি দিয়াৰ বাবে অনুৰোধ জনালোঁ। ইতি আপোনাৰ বিশ্বাসী শ্ৰী কৰিশ্মা নাথ, পিতা মুনীন্দ্ৰ কুমাৰ নাথ, লাউজান, থানা চিপাজাৰ। উল্লেখ কৰা প্ৰয়োজন যে কৰিশ্মা নাথৰ নামত থকা এই ভুৱা একাউণ্টটোৰ পৰাই বহুদিনৰে কৰিশ্মাৰ ঘৰ গাড়ীকে ধৰি বিভিন্ন ফটো আপলোড হৈ আহিছে। এতিয়া সময়হে ক'ব কৰিশ্মাৰ এই গোচৰক লৈ আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।